হেল্ল' এভৰি ওৱান আজি আমি ক্লাছ ছিক্সৰ সমাজ বিজ্ঞানৰ কৃষি উদ্যোগ আৰু সেৱা খণ্ডত প্ৰযুক্তিৰ প্ৰভাৱ নামৰ পাঠটো আলোচনা কৰোঁ আহা পাঠটোৰ নম্বৰ হ'ল বিছ আই উদ লাইক টু ৱেলকাম এভৰি ওৱান টু মাই চেনেল সংগীতা ষ্টাডি আছাম এণ্ড য় টিচাৰ ফৰ টুডে সংগীতা ফুক আহাচোন এইবাৰ আমি লেচনটো আৰম্ভ কৰোঁ এই লেচনটোৰ জৰিয়তে আমি গম পাম যে মানুহে জীৱন নিৰ্বাহ কৰিবৰ বাবে বিভিন্ন বৃত্তিৰ অৱলম্বন কৰে আৰু বিভিন্ন বৃত্তিৰ আচলতে মানুহে অৱলম্বন কৰি নিজৰ প্ৰয়োজনীয় সামগ্ৰীসমূহ আহৰণ কৰে কৰ্মক্ষেত্ৰ অনুযায়ী মানুহৰ বৃত্তিসমূহ প্ৰধানকৈ তিনিটা অৰ্থনৈতিক খণ্ডৰ লগত জড়িত সেইকেইটা হ'ল কৃষি খণ্ড উদ্যোগ খণ্ড আৰু সেৱা খণ্ড এই খণ্ড তিনিটাৰ অন্তৰ্ভুক্ত বিভিন্ন বৃত্তিৰ লগত জড়িত ক্ষেত্ৰসমূহ আমি এখন তা এখন তালিকাৰ দ্বাৰা শিকোৱা এই পেজটোত তোমালোকে দেখিছা যে বাওঁফালে আছে খণ্ডসমূহ আৰু সোঁফালে আছে বিভিন্ন বৃত্তিৰ লগত জড়িত ক্ষেত্ৰসমূহ কৃষি কৃষিখণ্ডৰ লগত কি কি জড়িত দিছে কৃষিকাৰ্য পশুপালন মীন পালন আদি উদ্যোগ উদ্যোগৰ লগত জড়িত হ'ল কল কাৰখানা বিভিন্ন ধৰণৰ শিল্প কুটিৰ শিল্প আদি সেৱা সেৱা খণ্ডৰ লগত জড়িত হ'ল শিক্ষা যোগাযোগ চিকিৎসা বেংক পৰিবহণ আদি আশা কৰিছোঁ তোমালোকে এই তিনিওটা বৃত্তি বুজি পাইছা আৰু এই তিনিওটা আচলতে অৰ্থনৈতিক খণ্ডৰ লগত জড়িত তোমালোকে বিভিন্ন বৃত্তিসমূহৰ বিষয়ে গম পাইছা এতিয়া আহাচোন আমি এই পেজখনত থকা এই ছবি কেইখনলৈ মন দিওঁ এই ছবি কেইখনত আচলতে বিভিন্ন প্ৰকাৰৰ বৃত্তিৰ লগত জড়িত থকা মানুহৰ ছবি হয় প্ৰথম ছবিখনত আমি দেখিছোঁ যে কেইগৰাকীমান মহিলাই আচলতে ভূঁই ৰৈ আছে দুই নম্বৰ ছবিখনত দেখিছোঁ আমি এজন পকা মিস্ত্ৰী কাম কৰি থকা অৱস্থাত তিনি নম্বৰ ছবিখনত আমি এজন শিক্ষকে শ্ৰেণীকোঠাত ছাত্ৰ ছাত্ৰীক পঢ়াই থকা দেখিছোঁ চাৰি নম্বৰ ছবিখনত আমি দেখিছোঁ এজন মানুহে হাঁহ কুকুৰাক দানা দি আছে পাঁচ নম্বৰ ছবিখনত আমি দেখিছোঁ যে কেছ কাউণ্টাৰৰ কথা লিখা আছে মানে খুব সম্ভৱ বেংকৰ কেছ কাউণ্টাৰ বুজাইছে আৰু তাৰ পাছৰ ছবিখনত দেখিছোঁ এজনী ছোৱালীয়ে কম্পিউটাৰৰ সন্মুখত কাম কৰি আছে আচলতে এই ছবি কেইখনে অন্য একো নহয় মানুহৰ যে জীৱিকাৰ বাবে বিভিন্ন ধৰণৰ বৃত্তি মানুহে আপোন কৰি লয় সেই কথা এই ছবি কেইখনৰ জৰিয়তে প্ৰকাশ পাইছে আমি সকলোৱে জানো যে মানুহে নিজৰ নিজৰ কৰ্মক্ষেত্ৰত কঠোৰ পৰিশ্ৰম কৰি নিজৰ উপাৰ্জনৰ পথ মোকলাই লয় কিন্তু আজিৰ বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ উন্নয়নৰ সময়ত মানুহৰ শ্ৰম বহুত পৰিমাণে কমি যোৱা অনুভৱ হয় বিভিন্ন বৃত্তিৰ লগত জড়িত ক্ষেত্ৰসমূহত প্ৰযুক্তিয়ে কেনেদৰে সহায় কৰিছে আমি সকলোৱে জানো আহা এই ছবিখনত আমি মন দিওঁচোন আহা কৃষি আৰু প্ৰযুক্তি তোমালোকে দেখিছা চাগৈ যে কেনেধৰণে এজন কৃষকে ট্ৰেক্টৰ চলাইছে নিজৰ পথাৰখনত পানীৰ যোগান ধৰিছে বিভিন্ন ধৰণৰ কীটনাশক আৰু দৰৱ ছটিয়াইছে পথাৰত আৰু এজনে দেখিছোঁ কেনেকৈ হাল বাইছে নতুন প্ৰযুক্তিবিদ্যাৰ সহায়ত আগৰ যিবিলাক কৃষিকাৰ্য কৰা বা অন্যান্য কৰ্ম কৰাৰ যিবিলাক নিয়ম আছিলে সেই নিয়মবিলাকত যথেষ্ট পৰিৱৰ্তন অহা দেখিবলৈ পোৱা গৈছে বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ উন্নয়নৰ ফলত বৰ্তমান কৃষকসকলে নাঙলৰ পৰিৱৰ্তে ট্ৰেক্টৰ পাৱাৰ টিলাৰ আদি ব্যৱহাৰ কৰি কম সময়ৰ ভিতৰতে অধিক মাটি চহাব পৰা হৈছে জলসিঞ্চন ব্যৱস্থাৰ ফলত বছৰৰ সকলো সময়তে সকলো ধৰণৰ খেতিৰ বাবে পানীৰ যোগান সম্ভৱ হৈ উঠিছে লগতে উন্নতমানৰ বীজ আৰু ৰাসায়নিক সাৰৰ প্ৰয়োগৰ ফলত আজিকালি কম মাটিত অধিক ফচল উৎপাদন হয় বন নিৰোৱা শস্যকতা আৰু মৰণা মৰা যন্ত্ৰ ব্যৱহাৰৰ ফলত কৃষকসকলৰ শাৰীৰিক কষ্ট বহু পৰিমাণে কমি গৈছে আৰু পোক পতংগ আক্ৰমণৰ পৰা শস্যক ৰক্ষা কৰিবলৈ নানা ধৰণৰ কীটনাশক দ্ৰব্য আজিকালি বজাৰত খুব সুন্দৰভাৱে উপলব্ধ এতিয়ালৈকে তোমালোকে চাগে যিখিনি কথা ক'লোঁ তাৰ জৰিয়তে বুজি পাইছা যে কি ধৰণে বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ উন্নয়নৰ ফলত কৃষকসকলৰ কষ্টৰ পৰিমাণ কমি গৈছে ভাৰতৰ পঞ্জাৱ হাৰিয়ানা উত্তৰ প্ৰদেশৰ কৃষিৰ ক্ষেত্ৰত যথেষ্ট আগবঢ়া হয় ইয়াৰ উপৰিও দেখিবলৈ পোৱা যায় যে গৰু ম'হ মুৰ্গী মীন পালনৰ ক্ষেত্ৰতো আজিকালি নানা ধৰণৰ আধুনিক প্ৰযুক্তিৰ কৌশলৰ ব্যৱহাৰ কৰা হয় এনেবিলাক বৃত্তি আৰু ব্যৱসায়ৰ সম্প্ৰসাৰণৰ লগে লগে আমি দেখোঁ যে আমাৰ দেশৰ উৎপাদন বৃদ্ধি হৈছে আৰু ইয়াৰ ফলত অধিক উৎপাদন বৃদ্ধি হ'বলৈ ধৰিছে আৰু মানুহৰ কৰ্ম সংস্থাপনৰ সুবিধা পাইছে মানুহে এতিয়া উৎপাদন বৃদ্ধি হোৱাৰ লগে লগে কি হয় উৎপাদন হোৱাৰ লগে লগে সেই বস্তুখিনিৰ সংৰক্ষণ কৰাৰ প্ৰয়োজনীয়তা আহি পৰে আধুনিক প্ৰযুক্তিৰ ব্যৱহাৰে কৃষকসকলক এই সমস্যাৰ পৰাও সকাহ দিছে শীতল ভঁৰালত ফচলসমূহ বহুদিনলৈ সতেজভাৱে সংৰক্ষণ কৰি ৰাখিব পাৰি ফলস্বৰূপে এতিয়া বছৰৰ সকলো সময়তে সকলো ধৰণৰ ফল মূল পাচলি ইত্যাদিবিলাক খুব সুন্দৰভাৱে বজাৰত উপলব্ধ আৰু কৃষকসকলো আৰ্থিকভাৱে এনে কৰ্মৰ জৰিয়তে যথেষ্ট লাভৱান হোৱা দেখিবলৈ পোৱা গৈছে এইবাৰ আমি চাওঁ আহা উদ্যোগ আৰু প্ৰযুক্তি এই ছবিখনত কি দেখিছা বাৰু তোমালোকে এই দুয়োটা ছবি হ'ল দুটা কল কাৰখানা ইণ্ডাষ্ট্ৰীৰ ছবি নহয়নে এতিয়া যিবিলাক বস্তু আমি প্ৰাক প্ৰকৃতিৰ পৰা প্ৰত্যক্ষভাৱে লাভ কৰিব নোৱাৰোঁ সেইবিলাক সামগ্ৰী আমি উদ্যোগৰ জৰিয়তে পাওঁ আৰু আমি জানো যে প্ৰকৃতিৰ পৰা পোৱা কেঁচা সামগ্ৰীসমূহ কাৰখানা বা উদ্যোগত কাৰিকৰী কৌশল আৰু প্ৰযুক্তি ব্যৱহাৰ কৰি আমাৰ উপ উপভোগ্য সামগ্ৰীলৈ ৰূপান্তৰ কৰা হয় এটা উদাহৰণ দিওঁ আহা কুঁহিয়াৰ ৰসৰ পৰা চেনি প্ৰস্তুত কৰা হয় আৰু আমি ব্যৱহাৰ কৰা কাগজসমূহ বাঁহ গছৰ পৰা তৈয়াৰ কৰা হয় তোমালোকৰ নিশ্চয় ভাল লাগিছে জানি যে আমি যে চাহত চেনি দি খাওঁ সেই চেনি আচলতে কুঁহিয়াৰ ৰসৰ পৰা প্ৰস্তুত কৰা হয় আৰু আমি ব্যৱহাৰ কৰি থকা কিতাপ বহীবিলাকৰ কাগজ বাঁহ গছৰ পৰা তৈয়াৰ কৰা হয় ক'ত তৈয়াৰ কৰা হয় উদ্যোগবিলাকত ভাৰত এখন মহান দেশ আমাৰ দেশত বিভিন্ন ধৰণৰ উদ্যোগ আৰু কল কাৰখানা আছে যেনে অসমত চাহ উদ্যোগ আছে তেল উদ্যোগ আছে আৰু যদি আমি দেখোঁ ভাৰতৰ বিভিন্ন ঠাইত বিভিন্ন উদ্যোগ আছে লু উদ্যোগ লু তিখা উদ্যোগ কাগজৰ উদ্যোগ মৰাপাটৰ উদ্যোগ প্লাইউড উদ্যোগ বিভিন্ন টাব বিদ্যুৎ কেন্দ্ৰ জলবিদ্যুৎ কেন্দ্ৰ ইত্যাদিৰ বিভিন্ন ধৰণৰ উদ্যোগ দেখিবলৈ পোৱা যায় বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ সহায়ত এই উদ্যোগসমূহে কম খৰচতে অধিক উৎপাদন হোৱাৰ লগতে এই উদ্যোগসমূহত সামগ্ৰীসমূহ কৌশলযুক্ত আৰু উন্নতমানৰ প্ৰস্তুত হৈ অহা দেখিবলৈ পোৱা যায় আমাৰ অসমৰ কুটিৰ শিল্পৰ ক্ষেত্ৰতো বৰ্তমান যথেষ্ট পৰিৱৰ্তন আহিছে আমি যদি চাওঁ আমাৰ অসমৰ শুৱালকুছিৰ পাট মুগা নলবাৰীৰ বাঁহ বেত সৈতেবাৰীৰ কাহ হাজোৰ পিতল লখিমপুৰ আৰু ধেমাজিৰ মুগা শিল্প আদিত জড়িত লোকসকলেও উন্নত প্ৰযুক্তিৰ কৌশলৰ ব্যৱহাৰ কৰি কম খৰচ আৰু কম কষ্টত উন্নতমানৰ সা সামগ্ৰী অধিক পৰিমাণে উৎপাদন কৰিবলৈ সক্ষম হৈছে এইবাৰ চাওঁ আহা সেৱা খণ্ড আৰু প্ৰযুক্তি এতিয়া আমি জানো যে আমাৰ সমাজৰ উন্নয়ন আৰু বিকাশৰ বাবে নানা ধৰণৰ সামগ্ৰীৰ উপৰিও কিছুমান ব্যৱস্থাৰ অতি বেছি প্ৰয়োজন যেনে শিক্ষা ব্যৱস্থা চিকিৎসা যাতায়ত যোগাযোগ ব্যৱস্থা আদি এই ব্যৱস্থাবোৰে পোনপটীয়াকৈ কোনো সামগ্ৰীৰ উৎপাদন নকৰে কিন্তু উৎপাদনত প্ৰয়োক্ষভাৱে সহায় কৰে এতিয়া আমি প্ৰথমতে চাওঁ আহা যোগাযোগ আৰু প্ৰযুক্তিৰ বিষয়ে আমি সকলোৱে জানো যে আজিৰ যুগত সকলো মানুহেই মোবাইল ফোন টেলিভিছন কম্পিউটাৰ ইণ্টাৰনেট আদি ব্যৱহাৰ সহায়ত মানুহৰ জীৱনবোৰ মানুহে সুন্দৰ কৰি তুলিছে আমি এইবিলাকৰ সহায়ত দেশ বিদেশৰ বাতৰি গ্ৰহণ প্ৰেৰণ আৰু সংৰক্ষণ কৰিব পাৰোঁ ইণ্টাৰনেট সেৱাৰ জৰিয়তে বিভিন্ন বিষয়ৰ অলেখ তথ্য পাতি সহজতে সংগ্ৰহ আৰু সংৰক্ষণ কৰিব পাৰি মনোৰঞ্জনৰ বিভিন্ন কামত আমি ইণ্টাৰনেট বা মোবাইল ফোন বা টেলিভিশ্যন বা কম্পিউটাৰ ব্যৱহাৰ কৰিব পাৰোঁ ইমেইল জৰিয়তে যিকোনো এটা বাৰ্তা অতি সোনকালে আমি পৃথিৱীৰ এই মূৰৰ পৰা আন মূৰলৈ পঠিয়াব পাৰোঁ দেখিছানে জীৱনটো বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ সহায়ত কিমান বেছি সহ মানে আৰামদায়ক হৈ পৰিছে তাৰ উপৰিও যদি আমি চাওঁ ফেক্স ফেক্সৰ জৰিয়তে যিকোনো মেছেঞ্জাৰত আজিকালি টেলিফোনৰ তাঁৰৰ সহায়ত যিকোনো তথ্য প্ৰতিলিপি অইন ঠাইলৈ প্ৰেৰণ কৰিব পাৰোঁ এই ফটো দুখনত কি দেখিছোঁ আমি এটা টিভি আৰু এটা টেলিফোন ইয়াৰ পিছত আমি কি দেখিছোঁ এটা জেৰক্স মেচিন য'ত ফেক্সো কৰিব পাৰি ফেক্স মেচিন মোবাইল ফোন আৰু ছেটেলাইট এইবিলাকৰ সহায়ত আমাৰ যোগাযোগ যথেষ্ট যোগাযোগৰ সুবিধা যথেষ্ট আৰামদায়ক আৰু সুবিধাদায়ক আমাৰ বাবে হৈ পৰিছে এইবাৰ চাওঁ আহা যাতায়ত আৰু প্ৰযুক্তিৰ বিষয়ে প্ৰযুক্তিয়ে যাতায়তৰ ব্যৱস্থা পূৰ্বৰ তুলনাত বহুত পৰিমাণে সুচল আৰু খৰতকীয়া কৰি তুলিছে চৰকাৰ আৱিষ্কাৰৰ পৰাই মানুহে বিভিন্ন ধৰণৰ যান বাহন ব্যৱস্থাৰ মানুহে কৰিব পাৰিছিল যেনে মানুহে চাইকেল তৈয়াৰ কৰি উলিয়াইছিল ৰিক্সা মটৰ গাড়ী ৰে'লগাড়ী ইত্যাদি মানুহে তৈয়াৰ কৰি উলিয়াইছিল আজিকালি দেখিবলৈ পোৱা যায় যে উৰাজাহাজ বিদ্যুৎ চালিত ৰে'ল মেট্ৰ' ৰে'ল ইত্যাদিবোৰ মানুহে নিৰ্মাণ কৰি উলিয়াইছে যাৰ ফলত বহুত দূৰ বাটো আমি কম সময়ত অতিক্ৰম কৰিব পৰা হ'লোঁ ডাঙৰ ডাঙৰ জাহাজৰ সহায়ত নদী সাগৰ মহাসাগৰ আদিৰ জলপথেৰে বহুত হাজাৰ টন গধুৰ মাল বস্তু পৰিবহন কৰিব পৰা হ'ল আহাচোন এই ছবি দুখনলৈ মন দিওঁ এখন ছবি হ'ল ট্ৰেইনৰ আৰু আনখন হ'ল জাহাজৰ এইবাৰ মন দিওঁ অহা চিকিৎসা আৰু প্ৰযুক্তিৰ ওপৰত চিকিৎসা সেৱাৰো মান উন্নত কৰাত প্ৰযুক্তিৰ যথেষ্ট বেছি অৱদান আছে যেনে বিভিন্ন ধৰণৰ যন্ত্ৰপাতি এক্স ৰে মেচিন বা আলট্ৰাছাউণ্ড চিটি স্কেন বা এম আৰ আই এইবিলাকৰ সহায়ত কি হয় বহুতো দুৰাৰোগ্য ৰোগৰ চিনাক্তকৰণ সম্ভৱ হৈ উঠিছে যাৰ ফলত ডক্তৰে যথেষ্ট সুবিধা পাইছে ৰোগীসকলৰ ৰোগৰ নিৰাময় কৰাৰ পদ্ধতিটোত এতিয়া হ'ল যে ইয়াৰ উপৰিও এনে বহুত দেশ আছে ইংলেণ্ড আমেৰিকা জাপান এইবিলাকত উন্নত চিকিৎসাৰ সুফল নিজৰ ঘৰতে লাভ কৰিব পাৰো এই প্ৰযুক্তিৰ সহায়ত চিকিৎসা সেৱাৰ মান উন্নয়নৰ ফলস্বৰূপে মানুহৰ জীৱন দীঘল হৈ গৈছে মানুহ বেছিদিন জীয়াই থাকিব পৰা হৈছে এখন ছবি চাওঁ আহা এই ছবিখনত আমি দেখিছো এখন এম্বুলেঞ্চ আৰু এই মেচিনটো এইটো খুব সম্ভৱ চিটি স্কেন বা এম আৰ আই কৰা মেচিন য'ত এগৰাকী নাৰ্ছে এজন পেচেণ্টক মেডিকেল ট্ৰিটমেণ্টত ৰাখি থৈছে শিক্ষা আৰু প্ৰযুক্তি এতিয়া আমি জানো যে আমি বিভিন্ন ৰেডিঅ' টেলিভিছন এইবিলাকৰ জৰিয়তে আজিকালি ঘৰত বহিয়েই শিক্ষা গ্ৰহণ কৰিব পৰা হ'লোঁ টেপ ৰেকৰ্ডাৰ ৰেডিঅ' টেলিভিছন ইত্যাদিৰ ইমান শিক্ষাৰ প্ৰচাৰ চলিছে যে আমি বিভিন্ন মাধ্যমেৰে বিভিন্ন কথা আমি ঘৰত বহি গম পোৱা হ'লোঁ কম্পিউটাৰ প্ৰজেক্টৰ আদিৰ ব্যৱহাৰৰ ফলত শিক্ষা ব্যৱস্থাৰো দ্ৰুতগতিৰ পৰিৱৰ্তন ঘটিছে এতিয়া কৰোণা বেমাৰৰ কাৰণে আমি সকলোৰে ঘৰৰ পৰাই আমি শিক্ষা গ্ৰহণ কৰিছোঁ নহয় জানো আমাৰ বিদ্যালয়সমূহ বন্ধ আমি মোবাইলত অনলাইন ক্লাছেছ কৰিছোঁ এয়া জানো শিক্ষাৰ তোমাৰ সম্ভৱ হৈ উঠা নাই প্ৰযুক্তিৰ জৰিয়তে জৰিয়তে শিক্ষা আচলতে সম্ভৱ হৈ উঠিছে এতিয়া ইণ্টাৰনেট আৰু দূৰৱৰ্তী শিক্ষাৰ ব্যৱস্থাৰ জৰিয়তে এতিয়া নিজৰ ঘৰত থাকিও আমি বহুত আঁতৰৰ শিক্ষা অনুষ্ঠানৰ পৰা শিক্ষা লাভ কৰিব পৰা হৈছোঁ আশা কৰিছোঁ তোমালোকে নিশ্চয় বুজি পাইছা যে কৃষি উদ্যোগ আৰু সেৱা খণ্ডত প্ৰযুক্তিৰ নানা ধৰণৰ অৱদান আগবঢ়ালো আমাৰ দেশখন কেনেধৰণে অৰ্থনীতিৰ দিশৰ পৰা আগবাঢ়ি গৈছে এইটো সঁচা কথা যে প্ৰযুক্তিৰ সফল ফল লাভ কৰিবলৈ হ'লে আমি সকলোৱে এই অৱদানসমূহ শুদ্ধভাৱে ব্যৱহাৰ কৰিব লাগিব এতিয়া যেনে ধৰি লোৱা তোমালোকক অনলাইন ক্লাছেছ হৈছে বাবে ঘৰত মোবাইলটো ব্যৱহাৰ কৰিবলৈ দিছে কিন্তু মোবাইলটো অকল ক্লাছ কৰাৰ ক্ষেত্ৰতহে তোমালোকে ব্যৱহাৰ কৰিব লাগে ঘৰত শিক্ষক শিক্ষয়িত্ৰীসকলে মোবাইল ব্যৱহাৰ কৰি অনলাইন ক্লাছ কৰিবলৈ দিছে বুলিয়েই মোবাইলটো এনি টাইম যদি তোমালোকে চুই থাকা গেম খেলি থকা বা কিবা কিবি নাচ গানৰ ভিডিঅ' চাই সময় নষ্ট কৰি থকা সেয়া কৰিলে কিন্তু প্ৰযুক্তিৰ অপব্যৱহাৰ কৰা হ'ব যিহেতু ছাত্ৰ ছাত্ৰীৰ ধৰ্ম হ'ল শিক্ষা গ্ৰহণ কৰা পঢ়া শুনা কৰা সেই গতিকে মোবাইল ফোনটো যেতিয়া ব্যৱহাৰ কৰিছা কম পৰিমাণে ব্যৱহাৰ কৰিবা যিখিনি ক্লাছৰ কাৰণে দিয়া হৈছে সেইখিনিহে যাতে তোমালোকে কৰা নহ'লে কিন্তু আমি আমাৰ মানে বিপদ চপাই অনাৰ দৰে কাম কৰা হ'ব এইয়াকে কৈ লেচনটো সামৰিছোঁ আশা কৰিছোঁ তোমালোকে ভিডিঅ'টো বুজি পালা এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা সকলোৱে কিবা বুজি নোপোৱা কথা থাকিলে কমেণ্ট বক্সত কমেণ্ট কৰিবা লাইক কৰিবা সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা বেলাইকনটো ক্লিক কৰা যাতে নতুন নতুন ভিডিঅ'ছবোৰ চাই থাকা